সুস্বাগতম বন্ধুসকল আজি খেলিবলৈ আমি গৈ আছোঁ ফ'ৰ ফাইভ ছিক্স চেলেঞ্জ এইটো গেম একচুৱেলি স্কুইড গেমৰ লগত ইনস্পায়াৰ্ড হয় আমি মই এতিয়ালৈকে খেলা নাই এই গেমটো আহক ট্ৰাই কৰোঁ এবাৰ এতিয়া আমাৰ আৰম্ভ হৈছে গেম গ্ৰীণ লাইট বুলি ক'লে আমি যাব লাগে আৰু আপুনি সেই ৰেড কালাৰবোৰ দেখিছে ৰৈ দিব লাগে ও আমি বাচিলোঁ আকৌ আমি যাওক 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 দৌৰি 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 বলক বলক আমি সেই টাইম ওপৰ টাইমাৰটোৰ আগতে পাবগৈ লাগিব বলক ফাষ্ট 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 বলক টাইম বহুত কম আছে কম আছে ইয়েস এতিয়া আমি 500 টকা পাই গৈছোঁ ইও আকৌ ষ্টাৰ্ট কৰোঁ টেপ টু ব্ৰেক কেণ্ডি ফেইল ট্ৰাই এগেইন ষ্টাৰ্ট এইটো বহুত চিম্পল লেভেল আছিলে প্ৰথমবাৰ কি হ'ল মই বুজি নাপালোঁ কি কৰিব লাগিছিলে সেইকাৰণে হাৰি গ'লোঁ আৰু এতিয়া নেক্সট লেভেল এইটো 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 সেইটো লেভেল যোনটোত আপোনাৰ কম মানে মজবুত গ্লাছ আৰু কমজুৰি গ্লাছ সেই দুটা আপুনি বাছি উলিয়াব লাগিছিলে নিজে সেইটো আছিলে ও মৰি গ'লোঁ বোলো আকৌ এবাৰ ট্ৰাই কৰোঁ এতিয়া ইয়েছ এই পৰ্টেলটো একেবাৰে মাইনক্ৰাফ্টৰ নেডাৰ পৰ্টেলৰ দৰে লাগিছে হ'লেও ইয়াত যিটো আছে সেইটোহে খেলিব পাৰিম ইয়াত কিবা মোড এটা আমাক শিকাই আছে ড্ৰেগ টু মুভ ৰিলিজ টু এটেক ও আকৌ ট্ৰাই কৰিম মাত্ৰ 8 ছেকেণ্ড ৰ'ব লাগে 8 ছেকেণ্ড ছাৰ্ভাইভ কৰাহেঁতেন আমি পাৰি গ'লোহেঁতেন ও ও কি হৈ আছে এইবাৰ লুকাম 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 লুকাই থাকিব লুকাই থাকিব কোনো নহ'লে মাত্র 8 ছেকেণ্ড 6 5 4 টাইমটো হেৰি এইটো হেৰি নহয় টাইম নহয় এইটো কেইটা জিন্দা আছে সেয়া লিষ্ট আমি ইয়াত চাকু মাৰিব নোৱাৰোঁ নেকি আৰু লাষ্ট দুটা আছে আমি একেবাৰে লাষ্টলৈকে ছাৰ্ভাইভ কৰিব পাৰিলে জিকি যাম মনে মনে লুকাই থাকক
আৰু ইটোক মাৰি দিব পাৰিলে জিকি যাম। মনে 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 কোনো অহা নাই যে। বহুত চেষ্টাৰ মূৰত আমি জিকি গ'লোঁ। আকৌ ষ্টাৰ্ট কৰোঁ। অ' আমি মানে গোটেইকেইটা লেভেল পাৰ নাই কৰা, সেইটো নেক্সট লেভেল আছিলে। মই কেইজন অ' ন' এইবাৰ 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 যদি মই ফাৰ্ষ্ট ট্ৰাই এইটো লাষ্ট ট্ৰাই এইটো ট্ৰাইত যদি কৰিব নোৱাৰোঁ তেন্তে মই ভাবি কৈ আছোঁ কি কৰিম। বলক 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 ফাস্ট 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 এইটো এইটো বহুত ইজি হয়, ইজি নহয়। মোৰ হাতৰ অকণ খেলি মেলি হৈ গ'ল আৰু হাৰি গ'লোঁ। চাউণ্ডটো ভাল লাগিছে শুনি। Yes. Yes. তো বন্ধুসকল, আজিলৈ ইমানেই। লগ পাম নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে বাই বাই।